নিশা মহানগৰীত সুৰক্ষিত নহয় যুৱতী পিস্তল দেখুৱাই ধৰ্ষণৰ চেষ্টা যুৱতী নৈশ আহাৰলৈ মাতি বলাৎকাৰৰ চেষ্টা নিশাৰ মহানগৰত কিমান সুৰক্ষিত যুৱতী মহিলা বৃহস্পতিবাৰে মহানগৰীৰ পাঞ্জাবাৰীস্থিত ফাৰ ইষ্ট গেষ্ট হাউচত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা এগৰাকী যুৱতীক নৈশ আহাৰৰ লগতে অভিনয় জগতত কাম দিয়াৰ চলেৰে ফাৰ ইষ্ট গেষ্ট হাউচলৈ মাতি আনিছিল লখিমপুৰৰ বিকাশ গগৈয়ে নৈশ আহাৰ গ্ৰহণৰ পিছতে বিকাশ গগৈ নামৰ যুৱকজনে যুৱতীগৰাকীক মূৰত এটা পিস্তল দেখুৱাই ধৰ্ষণ কৰাৰ চেষ্টা চলায় ভুক্তভোগী যুৱতীগৰাকীয়ে প্ৰাণৰ ভয়ত দৌৰি গেষ্ট হাউচৰ তললৈ আহে আৰু লগে লগে তেওঁৰ মোবাইলৰ পৰা 100 ডাইল কৰে লগে লগে ঘটনাস্থলীত দিছপুৰ আৰক্ষী থানাৰ এটা দল উপস্থিত হয় আৰক্ষীৰ দলটিয়ে মূল অভিযুক্ত বিকাশ গগৈ সহ 3 যুৱকক আটক কৰে জব্দ হৈছে .22 পিস্তল মেগজিন আৰু 4 জাই সজীৱ গুলি এইখিনিতে এতিয়া উঠিছে প্ৰশ্ন অভিযুক্ত বিকাশ গগৈ কোনে দিছিল পিস্তলৰ লাইসেন্স কি পৰিস্থিতিত বিকাশ গগৈক দিয়া হৈছিল পিস্তলৰ লাইসেন্স এই ক্ষেত্ৰত লখিমপুৰ জিলা প্ৰশাসনৰ ভূমিকা সন্দেহৰ আৱৰ্তত বৰ্তমান দিছপুৰ আৰক্ষী থানাতে ৰখা হৈছে অভিযুক্ত বিকাশ সহ 3 যুৱকক ধৃত ৰাজু গগৈ ভাস্কৰ শইকীয়া খুনৱাল ইয়ং ইংৰি পূৰ্বীয় বিকাশৰ বিৰুদ্ধে আছে বহুকেইটা কুকৃতিৰ অভিযোগ পূৰ্বে বিজেপি কৰ্মীক প্ৰহাৰ কৰি গ্ৰেপ্তাৰ হৈছিল বিকাশ গগৈ নামৰ এইজন যুৱক লখিমপুৰৰ 5 নম্বৰ ৱাৰ্ডৰ পৰা বিগত পৌৰসভা নিৰ্বাচনত কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিছিল বিকাশে ভিডিঅ' জাৰ্নেলিষ্ট কুশলৰ সহযোগত মানস প্ৰতিম কাশ্যপ প্ৰাগ নিউজ